Hello friends, মোৰ নাম অপূৰ্ব আৰু আপোনালোকে চাই আছে আপোনালোকৰ মৰমৰ চেনেল নলেজেবল পইণ্ট। আজি এটা বিশেষ টপিক আনিছোঁ আপোনালোকৰ বাবে। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আৰু টপিকটো আনিছোঁ AB আৰু UB কনষ্টেবল যোনটো অসম পুলিচে কেইদিনমান আগতে ৰেকমেণ্ড নটিফিকেশ্যন ওলাই দিয়া হৈছিলে আৰু যোনটো আপোনালোকৰ এই লাষ্ট 2 তাৰিখৰ পৰা 2 মে 2018 চনৰ পৰা আপোনালোকৰ এপ্লাই আৰম্ভ হৈছে। চ' সেই বিষয়ে আজি ভিডিঅ'টো আনিছোঁ কেনেকৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। চ' ষ্টেপ বাই ষ্টেপ আপোনালোকক গোটেইখিনি দেখাব চেষ্টা কৰিম। চ' হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। চ' বলক এতিয়া আৰম্ভ কৰোঁ। চ' বন্ধুসকল, আপোনালোকে যোনটো ব্ৰাউচাৰ ইউজ কৰে চ' তাতে আপোনালোকে টাইপ কৰিব লাগিব SLPRB assam.in। তাৰপিছত আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে এনেকুৱা এখন পেজ আহি যাব। চ' এইখন হ'ল আপোনালোকৰ SLPRB assam.in-ৰ ৱেবছাইটৰ হোম পেজ। চ' ইয়াতে একেবাৰে তলত আপোনালোকে দেখা পাইছে ক্লিক হিয়াৰ টু ভিউ এডভাৰটাইজমেণ্ট ফৰ ৰিক্ৰুটমেণ্ট অফ কনষ্টেবল আনাম ব্ৰাঞ্চ অৰ আৰ্ম ব্ৰাঞ্চ UB অৰ AB ইন আছাম পুলিচ 2018। চ' আপোনালোকে তাতে এপ্লাই অনলাইনত ক্লিক কৰিব লাগিব। চ' তাতে ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ এখন পেজ আহি যাব। তাতে আপোনালোকে যোনটো আপোনালোকৰ ভেলিড মোবাইল নাম্বাৰ চ' সেইটো আপোনালোকে টাইপ কৰিব লাগিব। তাৰপিছত আপোনালোকে ইয়াতে মোবাইল নাম্বাৰটো আপোনালোকে টাইপ কৰাৰ পাছত আপোনালোকে চেণ্ড OTP য'ত লিখা আছে ৰেড কালাৰ চ' তাতে আপোনালোকে ক্লিক কৰি দিব লাগিব। চ' চেণ্ড OTP যেতিয়া আপোনালোকে ক্লিক কৰিব চ' এনেকুৱা এখন পেজ আহি যাব আৰু আপোনালোকে যোনটো নাম্বাৰ দিছে আপোনালোকে চ' সেই নাম্বাৰত এটা OTP যাব, ওৱান টাইম পাছৱৰ্ড। চ' সেইটো আপোনালোকে এইখন যোনখন পেজ মোৰ এণ্টাৰ ওৱান টাইম পাছৱৰ্ড OTP এনেকৈ লিখা আছে। চ' তাতে আপোনালোকে সেই যোনটো OTP আপোনালোকে পাইছে চ' সেইটো আপোনালোকে টাইপ কৰিব লাগিব। চ' এনেকুৱাকৈ আপোনালোকে টাইপ কৰি ছাবমিট কৰি দিব। চ' ছাবমিট কৰি দিয়াৰ লগে লগে আপোনালোকৰ যোনখন এপ্লিকেশ্যন ফৰ্ম সেইখন আহি যাব। চ' বন্ধুসকল, আপোনালোকে ইয়াতে পাৰ্চনেল ডিটেইলছ, নিজৰ ফাৰ্ষ্ট নেম, আপোনালোকৰ যোনটো আপোনালোকৰ ফাৰ্ষ্ট নেম সেইটো আপোনালোকে লিখিব লাগিব। এতিয়া মোৰ ফাৰ্ষ্ট নেমটো মই লিখি আছোঁ। চ' এইটো লিখাৰ পাছত আপোনালোকৰ যদি মিডিল নেম আছে চ' মিডিল নেম আপোনালোকে এটা লিখিব পাৰে। চ' টাইটেল মই এতিয়া মোৰটো মই লিখি আছোঁ। চ' এনেকৈ আপোনালোকে নিজৰ নিজৰ টাইটেল লিখি ল'ব। তাৰপিছত আপোনালোকৰ দেউতাৰ নাম আপোনালোকে ইয়াতে লিখি ল'ব এণ্টাৰ ফাদাৰ্ছ নেমত। চ' এনেকৈ আপোনালোকে নিজৰ দেউতাৰ নাম আপোনালোকে লিখি লয়। তাৰপিছত আপোনালোকৰ জেণ্ডাৰ আপোনালোকে মেল বা ফিমেল আপোনালোকে চিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ যোনটো ৰিলিজিয়ান হিন্দু বা ইছলাম বা খ্ৰীষ্টিয়ান বা শিখ বা বুদ্ধিজিম বা জৈনিজিম বা আদাৰ্ছ চ' আপোনালোকে যোনটো ৰিলিজিয়ান চ' সেইটো আপোনালোকে চিলেক্ট কৰি ল'ব। তাৰপিছত আহিল আপোনালোকৰ কাষ্ট। চ' কাষ্ট আপোনালোকে যদি জেনেৰেল হয় জেনেৰেল চিলেক্ট কৰিব, OBC বা MOBC, SC ST হিলছ ST প্লেইনছ। চ' আপোনালোকে যোনটো কেটেগৰীত পৰে আপোনালোকে এইটো চিলেক্ট কৰি ল'ব। এতিয়া মই জেনেৰেলত পৰোঁ গতিকে মই জেনেৰেল চিলেক্ট কৰি ল'লোঁ। এতিয়া আহিল আপোনালোকে যদি হোমগাৰ্ড হিচাপে বা VDP হিচাপে আপোনালোকে কাম কৰি পাইছে 3 বছৰ বা 3 বছৰতকৈ বেছি চ' আপোনালোকে যোনটো আপোনালোকৰ চাৰ্ভ ফৰ এ পিৰিয়ড অফ 3 years অৰ মোৰ আছে চ' তাতে আপোনালোকে চিলেক্ট কৰিব লাগিব। আৰু যদি আপোনালোকে কাম কৰি পোৱা নাই চ' আপোনালোকে ন' দিব লাগিব। চ' এতিয়া আহিল আপোনালোকে যদি SPO স্পেচিয়েল পুলিচ অফিচাৰ হিচাপে আপোনালোকে যদি কাম কৰি পাইছে বা FMMO হিচাপে আপোনালোকে যদি ৰেজিষ্টাৰ্ড হৈ আছে চ' আপোনালোকে ইয়াতে য়েছ ক্লিক কৰিব লাগিব। আৰু যদি আপোনালোকে SPO হিচাপে আপোনালোকে যদি কাম কৰা নাই বা FMMO হিচাপে আপোনালোকে যদি ৰেজিষ্টাৰ্ড হৈ থকা নাই চ' আপোনালোকে ন' ক্লিক কৰিব লাগিব। তাৰপিছত আহিল ডেট অফ বাৰ্থ। চ' ডেট অফ বাৰ্থ আপোনালোকে চিলেক্ট কৰি ল'ব লাগিব। চ' ইয়াতে আপোনালোকৰ ডিফল্ট মে আৰু 2018টো আপোনালোকৰ ডিফল্ট থাকে চ' এইটো আপোনালোকে চেঞ্জ কৰিব লাগিব। ডিচেম্বৰ এতিয়া মোৰটো মই দি আছোঁ। আপোনালোকে নিজৰ নিজৰ ডেট অফ বাৰ্থ সেইটো আপোনালোকে ছেট কৰি ল'ব। চ' এনেকৈ ডেট অফ বাৰ্থ প্ৰভাইড কৰাৰ লগে লগে ইহঁতে যোনটো ডিপাৰ্টমেণ্ট চ' এজ অন 1 January 2018ৰ ভিত্তিত ইহঁতে যোনটো আপোনালোকৰ এজ চ' সেইটো ওলাই দিয়ে 23 years 0 months 7 days।
আপোনালোকৰ যোনটো ফোন নম্বৰ হেতু আপোনালোকে যেতিয়া আপোনালোকে ফাৰ্স্ট দিছিলে সো হেতু ইয়াতে অলৰেডি আহি গৈছে সো ইমেইল আইডি যোনটো আছে হেতু অপচনেল হয় হেতু আপোনালোকে দিবও পাৰে নিদিবও পাৰে সো এতিয়া আহিল পাৰ্মানেন্ট এড্ৰেছ আপোনালোকৰ যোনটো এড্ৰেছ সো হেতু আপোনালোকে ইয়াতে প্ৰভাইড কৰিব লাগিব সো এনেকৈ আপোনালোকে লিখি তাৰপিছত আপোনালোকে পোষ্ট অফিস আপোনালোকৰ য'ত পৰে সো হেতু আপোনালোকে তাতে টাইপ কৰিব লাগিব তাৰপিছত আপোনালোকে নিজৰ ডিস্ট্ৰিক্ট আপোনালোকে সিলেক্ট কৰি ল'ব লাগিব এতিয়া মোৰ হল কামৰূপ মেট্ৰো সো মই কামৰূপ মেট্ৰো সিলেক্ট কৰি ললো তাৰপিছত আপোনালোকৰ ডিস্ট্ৰিক্ট আপোনালোকে যেতিয়া ডিস্ট্ৰিক্টটো আপোনালোকে সিলেক্ট কৰিব তেতিয়া আপোনালোকৰ পুলিশ ষ্টেচনৰ এখন লিষ্ট আহি যাব লিষ্টখন এনেকুৱা সো তাৰে ভিতৰত আপোনালোকে নিজৰ পুলিশ ষ্টেচন আপোনালোকৰ য'ত পৰে সো হেতু আপোনালোকে সিলেক্ট কৰি ল'ব লাগিব এতিয়া মোৰ হল দিছপুৰ সো মই দিছপুৰটা সিলেক্ট কৰিলো এতিয়া পিন কোড সো ইয়াতে আপোনালোকৰ পিন কোড আপোনালোকে লিখি দিব লাগিব আপোনালোকৰ এৰিয়াৰ যোনটো পিন কোড পৰে সো হেতু আপোনালোকে পিন কোড লিখি দিব সো এতিয়া মই ক'ব খোজো যে আপোনালোকৰ যদি পাৰ্মানেন্ট এড্ৰেছ আৰু প্ৰেজেন্ট এড্ৰেছ যদি সেম হয় সো আপোনালোকে ইয়াতে বক্সত ক্লিক কৰি দিব সো এতিয়া আহিল একাডেমিক এণ্ড আদাৰ ডিটেইলছ সো আপোনালোকৰ যোনটো হাইয়েষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন সো হেতু আপোনালোকে সিলেক্ট কৰি ল'ব আপোনালোকৰ যদি মেট্ৰিক হাইয়েষ্ট কোৱালিফিকেশ্যন সো আপোনালোকে এছএছএলসি 10 সো হেতুটো আপোনালোকে সিলেক্ট কৰিব লাগিব আপোনালোকৰ যদি ক্লাছ 12 হাইয়েষ্ট কোৱালিফিকেশ্যন সো তাতে আপোনালোকে ক্লিক কৰিব লাগিব আপোনালোকৰ যদি গ্ৰেজুৱেট সো আপোনালোকে গ্ৰেজুৱেট সিলেক্ট কৰিব লাগিব আৰু আপোনালোকে যদি পোষ্ট গ্ৰেজুৱেট সো আপোনালোকে পোষ্ট গ্ৰেজুৱেট সিলেক্ট কৰিব লাগিব এতিয়া মই গ্ৰেজুৱেট সো মই গ্ৰেজুৱেট সিলেক্ট কৰিলো আপোনালোকে লাষ্ট আপোনালোকে কোড পঢ়িছিল আপোনালোকে যদি ক্লাছ 10 আপোনালোকে লাষ্ট পঢ়িছিল সো ক্লাছ 10 আপোনালোকে কোড পঢ়িছিল সো হেখন আপোনালোকে নাম লিখিব লাগিব এতিয়া মই গ্ৰেজুৱেট সো মই লাষ্ট পঢ়িছিলো গুৱাহাটী ইউনিভাৰ্সিটি সো এনেকৈ আপোনালোকে লাষ্ট আপোনালোকে য'ত পঢ়িছিল সো তাতে আপোনালোকে এই স্কুল বা কলেজ বা ইউনিভাৰ্সিটিৰ নামটো আপোনালোকে লিখিব লাগিব এতিয়া আহিল আপোনালোকে যদি ডিপ্লোমা বা সাৰ্টিফিকেট কোৰ্স আপোনালোকে যদি কৰি থৈ দিছে আইটিআই বা পলিটেকনিক বা এনেকুৱা ধৰণৰ ৰেকগনাইজড বা এক্ৰেডিটেড টেকনিক্যাল ইনষ্টিটিউটৰ পৰা সো আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগিব আপোনালোকে যদি 2 বছৰ বা 2 বছৰতকৈ বেছি লগা যদি আপোনালোকে কোৰ্স কৰি থৈ দিছে সো তো আপোনালোকে ডিউৰেশ্যন অফ কোৰ্স 2 ইয়াৰ্স অৰ মোৰ তাতে আপোনালোকে সিলেক্ট কৰিব লাগিব আপোনালোকে যদি 1 বছৰৰ কোৰ্স কৰি থৈ দিছে সো আপোনালোকে ডিউৰেশ্যন 1 ইয়াৰত আপোনালোকে ক্লিক কৰিব লাগিব আৰু আপোনালোকে যদি ডিউৰেশ্যন 3 to 6 মান্থছৰ যদি আপোনালোকে কোৰ্স কৰি থৈ দিছে সো আপোনালোকে ডিউৰেশ্যন 3 to 6 মান্থছ আপোনালোকে ক্লিক কৰিব লাগিব আৰু যোনে এই কোৰ্সটো কৰা নাই সো হিহতে নান ক্লিক কৰিব লাগিব এতিয়া আহিল আপোনালোকে যদি ডিপ্লোমা বা ডিগ্ৰী কোৰ্স আপোনালোকে কৰি থৈ দিছে কম্পিউটাৰ এপ্লিকেশন বা নেটৱৰ্কিংত সো আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগিব আপোনালোকে কিমান ডিউৰেশ্যনৰ কোৰ্স কৰিছে আপোনালোকে 6 মাহৰ কৰিব পাৰে আপোনালোকে 1 বছৰৰ কৰিব পাৰে আপোনালোকে 2 বছৰৰ ডিপ্লোমা কৰিব পাৰে বেচেলৰ অফ কম্পিউটাৰ এপ্লিকেশন যোনটো ডিগ্ৰী বুলি কোৱা হয় সো হেতু আপোনালোকে কৰিব পাৰে মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশন হেতু আপোনালোকে কৰিব পাৰে যোনটো পোষ্ট গ্ৰেজুৱেচন বুলি কোৱা হয় সো এনেকুৱাকৈ আপোনালোকে যোনটো আপোনালোকে কৰিছে সো হেতু আপোনালোকে সিলেক্ট কৰি ল'ব এতিয়া মই 6 মাহৰটো কৰিছো সো মইটো সিলেক্ট কৰি ললো এতিয়া আহিল আপোনালোকে যোনটো প্ৰিফাৰেবল পোষ্ট সো আপোনালোকৰ যোনটো আপোনালোকৰ ইয়াতে পোষ্ট আছে দুটা এটা হল কনস্টেবল আনাম ব্ৰাঞ্চ এটা হল কনস্টেবল আৰ্ম ব্ৰাঞ্চ তো তাৰে ভিতৰত যোনটো আপোনালোকৰ প্ৰিফাৰেবল পোষ্ট সো ইটো ইয়াতে খুজিছে সো আপোনালোকৰ যোনটো প্ৰিফাৰেবল পোষ্ট আপোনালোকৰ যোনটো পছন্দৰ পোষ্ট হেতু আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগিব আৰু হিতে মনে কথা কওঁ জনে ক্লাছ 12 পাস আৰু গ্ৰেজুৱেট সো হিহতে বৰ্ডা পোষ্ট মানে দুয়োটা পোষ্টতে এপ্লাই কৰিব পাৰিব আৰু সো মই এতিয়া বৰ্ডা পোষ্টত ক্লিক কৰিলো এতিয়া আহিল এনসিসি এ সাৰ্টিফিকেট যাৰ এনসিসি এ সাৰ্টিফিকেট আছে সো হিহতে ইয়েস দিব পাৰে আৰু যাৰ নাই সো হিহতে নো দিব পাৰে এনসিসি বি সাৰ্টিফিকেট যাৰ আছে সো হিহতে ইয়েস দিব পাৰে আৰু যাৰ নাই সো হিহতে নো দিব পাৰে এতিয়া আহিল এনসিসি সি সাৰ্টিফিকেট সো যাৰ এনসিসি সি সাৰ্টিফিকেট আছে সো হিহতে ইয়েস দিব পাৰে আৰু যাৰ নাই হিহতে নো দিব পাৰে এতিয়া আহিল স্পৰ্টছত আপোনালোকে যদি ষ্টেট লেভেল খেলি পাইছে সো আপোনালোকে ষ্টেট লেভেল আপোনালোকে সিলেক্ট কৰিব লাগিব যদি নেশনাল লেভেল খেলি পাইছে সো নেশনাল লেভেল সিলেক্ট কৰিব লাগিব যদি ইন্টাৰনেশনাল লেভেল খেলি পাইছে সো ইন্টাৰনেশনাল সিলেক্ট কৰিব লাগিব সো মই এতিয়া নেশনাল লেভেল খেলি পাইছো সো মই নেশনাল লেভেল সিলেক্ট কৰিলো এতিয়া আহিল
দুটা পোষ্টৰ ভিতৰত আনাম ব্ৰাঞ্চ আৰু আৰ্ম ব্ৰাঞ্চ কনষ্টেবল সো দুটাৰ ভিতৰত আপোনালোকে কোনটো প্ৰথম পছন্দ সো হেতু ইয়াতে খুজিছে সো মই এতিয়া দিলো আনাম ব্ৰাঞ্চ কনষ্টেবল প্ৰথম পছন্দ সো সেকেন্ড পছন্দ ইয়াতে খুজিছে পোষ্ট সেকেন্ড প্ৰিফাৰেন্স সো সেকেন্ড প্ৰিফাৰেন্সটো মই দিলো আৰ্ম ব্ৰাঞ্চ সো তেনেকৈ আপোনালোকে যোনটো আপোনালোকৰ প্ৰথম পছন্দ হেতু আপোনালোকে সিলেক্ট কৰিব পাৰে আৰ্ম ব্ৰাঞ্চ বা আনাম ব্ৰাঞ্চ আৰু যোনটো আপোনালোকৰ সেকেন্ড প্ৰিফাৰেন্স সেকেন্ড পছন্দ হেতু আপোনালোকে সিলেক্ট কৰি ল'ব পাৰে আনাম ব্ৰাঞ্চ বা আৰ্ম ব্ৰাঞ্চ সো এতিয়া আহিল ডকুমেন্টস এন্ড ফটো আপলোড সো এতিয়া আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব পাসপোৰ্ট ফটো সিগনেচাৰ এজ প্ৰুফ সাৰ্টিফিকেট মানে আপোনালোকৰ যোনখন মেট্ৰিকৰ এডমিট কাৰ্ড আছিল সো সেইখন আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব তাৰপিছত ইয়াতে পাস সাৰ্টিফিকেট আপোনালোকৰ যোনটো হাইয়েষ্ট কোৱালিফিকেশনৰ পাস সাৰ্টিফিকেট সো এইটো আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব কাষ্ট সাৰ্টিফিকেট আপোনালোকৰ যদি জেনাৰেল নহয় সো আপোনালোকে কাষ্ট সাৰ্টিফিকেট আপলোড কৰিব লাগিব হোম গাৰ্ড বা ভিডিবি হিচাপে যদি আপোনালোকে কাম কৰি পাইছে এক্সপেৰিয়েন্স আছে সো তাৰ যদি সাৰ্টিফিকেট আছে সো আপোনালোকে ইয়াতে প্ৰভাইড কৰিব লাগিব FMMO বা স্পেশাল পুলিশ অফিচাৰ হিচাপে আপোনালোকে যদি কাম কৰি পাইছে আৰু এক্সপেৰিয়েন্স আছে আৰু সাৰ্টিফিকেট আছে সো আপোনালোকে ইয়াতে প্ৰভাইড কৰিব লাগিব সো এতিয়া মই আপোনালোকক কম সাইজখিনি সো সাইজ কিমানত ইহঁতে খুজিছে আৰু কোনটো ফৰম্যাটত খুজিছে সো মই এতিয়া আপোনালোকক কৈ যাম সো ইয়াতে আপোনালোকক মই কম আপোনালোকে যেতিয়া আপলোড কৰিব ডকুমেন্টস বা ফটো সিগনেচাৰ সো আপোনালোকে নিজে এপ্লাই কৰক বা আপোনালোকে যদি ইন্টাৰনেটত যায় এপ্লাই কৰে সো আপোনালোকে ফটোখন জেপিজি ফৰম্যাটত হ'ব লাগিব আৰু সাইজ হ'ব লাগিব 15 KB to 50 KB আৰু আপোনালোকৰ যোনটো সিগনেচাৰ হেতু জেপিজি ফৰম্যাটত হ'ব লাগিব আৰু সাইজ হ'ব লাগিব 4 KB আৰু 20 KB ৰ ভিতৰত তাৰপিছত আহিল সি এজ প্ৰুফ সাৰ্টিফিকেট সো যোনখন এজ প্ৰুফ সাৰ্টিফিকেট হেতে খুজিছে আপোনালোকৰ এডমিট কাৰ্ড অফ মেট্ৰিক আপোনালোকৰ যোনখন SSLC এডমিট কাৰ্ড আছে মেট্ৰিকৰ এডমিট কাৰ্ডখন সো সেইখন আপোনালোকে জেপিজি ফৰম্যাটত আপোনালোকে আপলোড কৰিব লাগিব আৰু সাইজ হ'ব লাগিব 80 KB to 100 KB ৰ ভিতৰত আৰু আপোনালোকে ইয়াতে কোৱা হৈছে আপোনালোকৰ যোনখন পাস সাৰ্টিফিকেট আছে সো পাস সাৰ্টিফিকেটখন আপোনালোকে ইয়াতে জেপিজি ফৰম্যাটত আপোনালোকে আপলোড কৰিব লাগিব আৰু তাৰ সাইজ দিয়া হৈছে 80 KB আৰু 100 KB ৰ ভিতৰত আৰু কাষ্ট সাৰ্টিফিকেট OBC বা MOBC SC ST হিলছ আৰু ST প্লেনছ সো ক্যান্ডিডেটৰ বাবে ইয়াতে কোৱা হৈছে যে আপোনালোকে আপলোড কৰিব লাগিব জেপিজি ফৰম্যাটত আৰু 80 KB to 100 KB ৰ ভিতৰত আপোনালোকৰ কাষ্ট সাৰ্টিফিকেটৰ সাইজটো হ'ব লাগিব সো এই গুটেখিনি ডকুমেন্টস আপোনালোকে আপলোড কৰি ল'ব স্ক্যান কৰি পেলে এটা নেক্সট স্টেপ আপোনালোকৰ কি হ'ব বলক সো বন্ধুসকল আপোনালোকক মই যোনটো সাইজত আপোনালোকক দিব কৈছো সো হেতু সাইজত আৰু যোনটো ফৰম্যাটত দিব কৈছো সো সেই ফৰম্যাটত আপোনালোকে স্ক্যান কৰি আপোনালোকে ইয়াতে আপলোড কৰি ল'ব তাৰ পিছত আপোনালোকৰ নেক্সট কাম হ'ব প্ৰিভিউ এণ্ড সাবমিট ৰিসেট বেক হোম তিনটা অপচন আপোনালোকে দেখা পাইছে সো আপোনালোকে প্ৰিভিউ এণ্ড সাবমিটত ক্লিক কৰিব লাগিব সো প্ৰিভিউ এণ্ড সাবমিটত ক্লিক কৰাৰ পাছত এখন নতুন পেজ আহি যাব সো পেজখনত আপোনালোকে আপোনালোকৰ যোনখন এপ্লিকেশন ডিটেইলছ সো আপোনালোকৰ গুটেখিনি থাকিব তাতে আপোনালোকৰ নামৰ আপোনালোকৰ ফটো আপোনালোকৰ গুটেখিনি সিগনেচাৰ সো আপোনালোকে ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে গুটেখিনি চাই ল'ব কিবা ভুল হৈছে নে নাই কিবা মিস্টেক হৈছে নে নাই আৰু যদি কোনো ধৰণৰ মিস্টেক হোৱা নাই সো আপোনালোকে একেবাৰে তলত আপোনালোকে দেখা পাব ফাইনাল সাবমিট বুলি সো আপোনালোকে ফাইনাল সাবমিটত আপোনালোকে ক্লিক কৰিব লাগিব আৰু ফাইনাল সাবমিট ক্লিক কৰাৰ পাছত আপোনালোকৰ ডিপাৰ্টমেন্টৰ ফালৰ পৰা এখন একনলেজমেন্ট ফৰ্ম এখন উলাই দিয়া হ'ব সো লাষ্টৰ আপোনাৰ কাম হ'ব একনলেজমেন্ট ফৰ্মৰ একেবাৰে তলত যাব আপোনালোকে তাতে আপোনালোকে দেখা হ'ব দুটা অপচন প্ৰিন্ট আৰু বেক বুলি সো আপোনালোকে প্ৰিন্টত ক্লিক কৰি আপোনালোকে কালাৰ ফৰ্ম বা ব্ল্যাক এণ্ড হোৱাইট ফৰ্মত আপোনালোকে একনলেজমেন্ট ফৰ্মখন প্ৰিন্ট কৰি উলিয়াই ল'ব ফৰ ফিউচাৰ ইউজ সো বন্ধুসকল এতিয়ালৈকে এইখিনি আছিল যদি এইটো ভিডিও ভাল পাইছে মোৰ কষ্টখিনি ভাল পাইছে তেনেহলে প্লিজ মোৰ ভিডিওটো লাইক কৰি দিব আৰু শেয়াৰ কৰি দিব নিজৰ ফ্ৰেণ্ডছলৈ আৰু আগলৈকে যদি এনেকুৱা ধৰণৰ ৰেকমেন্ড টাইপ ভিডিও চাই থাকিব বিচাৰে মোৰ চেনেলত সো মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি দিব লগতে নটিফিকেশন বেলটো ক্লিক কৰি দিব সো বন্ধুসকল এতিয়ালৈকে মই আহিছো ধন্যবাদ